কটন বিশ্ববিদ্যালয়ৰ পঞ্জীয়কে দুৰ্ব্যৱহাৰ কৰিলে এগৰাকী অধ্যাপিকাক কোঠাৰ পৰা উলিয়াই দিলে অধ্যাপিকাগৰাকীক কিন্তু এই দুৰ্ব্যৱহাৰৰ কাৰণ কি আজি মই আৰু জুলজি ডিপাৰ্টমেণ্টৰ অৰূপ হাজৰিকা ডক্টৰ অৰূপ হাজৰিকা আমি দুয়ো গৈছিলোঁ আমাৰ পঞ্জীয়ক মহোদয় দিগন্ত ডক্টৰ দিগন্ত দাস বহি মই ক'লোঁ আপোনালোকে কিয় ইমান অন্যায় কৰিলে মাত্ৰ এইষাৰ কথা কৈছোঁ দেই আৰু তাতকৈ এটাও ওপৰত কথা কোৱা নাই লগে লগে তেওঁ মোক যিটো খং কৰিলে চুপ থাক কি কথা ক'বলৈ আহিছে আপুনি আপুনি কি বুলি ভাবিছে নিজকে আপুনি বোলে এনেকুৱা কিয় কৰিছে গেট আউট ফ্ৰম মাই ৰুম আৰু ইমান বেয়া বেয়া কথা কৈছে আপুনিতো বোলে গভৰ্ণৰক লগাইছেগৈ মোৰ কথা আৰু মোৰ কথা বি চিৰ কথা এইগৰাকী নৃতত্ব বিভাগৰ অধ্যাপিকা ডক্টৰ তিলোত্তমা বৰুৱা চলিত মাহৰ 28 তাৰিখে অৱসৰ ল'ব অধ্যাপিকাগৰাকীয়ে 2018 চনতেই প্ৰফেচাৰ হিচাপে পদোন্নতিৰ বাবে আবেদন কৰিছিল ডক্টৰ তিলোত্তমা বৰুৱাই কিন্তু এই বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ ভুলৰ বাবে আজি পৰ্যন্ত হৈ নুঠিল পদোন্নতি আৰু অৱসৰৰ পূৰ্বে এই বিষয়ে খবৰ ল'বলৈ গৈছিল বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ দিগন্ত দাসৰ কাৰ্যালয়লৈ নিজৰ ভুল মানি নলৈ কাৰ্যালয়ৰ পৰা গেট আউট হ'বলৈ গৰ্জন অধ্যাপিকা তিলোত্তমা বৰুৱাক কালিলে পৰহিলে মই এইখন কলেজৰ পৰা যামগৈ তেওঁ কি ব্যৱহাৰ এটা দিলে মোক তেওঁ মোক গেট আউট বুলি ক'লে তেওঁ ক'ব লাগিছিলে বাইদেউ আপোনাৰ দুদিন আছে আহক ৰ'ব চাহ একাপ খাই যাওক বা কিবা এটা কৰক সেইটোৱে ভদ্ৰ মানুহৰ হেৰি জীৱনটো এইখনত শেষ হ'ল তেওঁ সন্মান কৰিব নালাগে বাৰু কিন্তু তেওঁতো মোক মাইকী মানুহ বুলি বা কিবা কৰিতো তুমি অলপ ভাল কথা কোৱা তেওঁ ক'ব চুপ থাক বুলি ক'ব আৰু গেট আউট বুলি ক'ব এই দুটা শব্দত মোৰ অন্তৰ ভাঙি গৈছে সেইকাৰণে মই আপোনালোকক মাতি আনিছোঁ আৰু অসমৰ ৰাইজক মই বিচাৰ কৰিব দিছোঁ এইটো বিচাৰ কৰক আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়া আপোনাক মই বিচাৰি পাব পৰা নাই আজি বহুত দিনৰ পৰা আপোনাক মই বিচাৰি আছোঁ কাৰণ কেলৈ ইয়াত ইমান অন্যায় চলি আছে আমি সহ্য কৰিব পৰা নাই বিশ্ববিদ্যালয়ৰ আন আন পদসমূহ নিযুক্তিটো দুৰ্নীতিৰ অভিযোগ ইয়াত এডমিনিষ্ট্ৰেশ্যন বোলা বস্তুটো শূন্য সেইকাৰণে মই ৰাজ্যপালৰ ওচৰ পাইছোগৈ কিছুমান দেখিছোঁ যে একদম ইয়াং ল'ৰা কিছুমানে ইউ জি চি কেয়াৰ লিষ্টত পেপাৰ নাই তেনেকুৱাবিলাকো ছিলেক্ট হৈছে বেলেগ বেলেগ ডিপাৰ্টমেণ্টত বহুত ইৰেগুলাৰিটি চলি আছে আমাৰ কলেজত কোনে দেখিব কোনে চাব এইবোৰ মই ক'ব নোৱাৰোঁ গতিকে এই মানে এপইণ্টমেণ্ট ক্ষেত্ৰত এপইণ্টমেণ্ট ক্ষেত্ৰত বহুত চলি আছে এনেকুৱা ধৰণৰ ওচৰলৈ গ'লেতো যাবই নোৱাৰি কাম কৰি থাকে কয় লগ কৰিব নোৱাৰোঁ ফেকাল্টি মেম্বাৰকে এনেকৈ কয় গতিকে আমি কি কৰিম কওক সেই ঘটনা সন্দৰ্ভত বিশ্ববিদ্যালয়ৰ পঞ্জীয়কৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰা হৈছিল যদিও মন্তব্য দিয়াৰ পৰা বিৰত থাকে ডক্টৰ দিগন্ত দাস এতিয়া কি হ'ব এইগৰাকী অধ্যাপিকাৰ ভুলৰ শুধৰণি কৰিবনে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই নে ইমান বছৰ চাকৰি কৰাৰ পাছত এনেকৈ অৱসৰ ল'ব লাগিব ডক্টৰ তিলোত্তমা বৰুৱাই ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত বিতুপন শইকীয়া প্ৰাগ নিউজ